হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'লৈ মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম APSC-এ যোৱাকালি যিহেতু এটা প্ৰেছ ৰিলিজ কৰিছিলে, প্ৰেছৰ ৰিলিজ এখন মানে নটিফিকেশ্যন এখন দিছিলে, তো তাতে উল্লেখ কৰা আছে যে এইবাৰ যোনটো কম্বাইন কমিটি মেইন এক্সামিনেশ্যন হ'ল 2022, তাৰে ৰিজাল্ট অক্টোবৰ মাহৰ ভিতৰতে দিব, অক্টোবৰ শেষৰ ফালে, আৰু লগতে ভাইভা নৱেম্বৰত হ'ব আৰু ডিচেম্বৰলৈকে ৰিজাল্ট ওলাই যাব। ঠিক আছে, ভাইভাৰ দুদিন তিনিদিনৰ পিছতে ৰিজাল্ট ওলাই যাব, তো মে বি চাগে ডিচেম্বৰৰ পৰা জইনিঙে হৈ যাব। আৰু লগতে মেইন কথাটো হ'ল যে কম্বাইন কম্পিটিটিভ প্ৰিলিমিনেৰী এক্সামিনেশ্যন, যোনটো প্ৰিলিমিনেৰী এক্সামিনেশ্যন হ'বলৈ গৈ আছে নেক্সট, তো তাৰে নেক্সট প্ৰিলিমিনেৰী এক্সামিনেশ্যন এইবাৰ যেনেকৈ মাৰ্চত হৈছিলে, অহাবাৰো মাৰ্চৰ শেষৰ ফালে হ'ব প্ৰিলিমিনেৰী নেক্সট প্ৰিলিমিনেৰী এক্সামিনেশ্যন। কাৰণ ইয়াতে আপোনালোকে স্পষ্টকৈ দেখিছে ইয়াতে নেক্সট প্ৰিলিমিনেৰী CCE প্ৰিলিমিনেৰী ইন মাৰ্চ 2024, আৰু যিহেতু ইউনিফৰ্মিটি মেইনটেইন কৰিম বুলি কৈছিলে APSC-এ, আৰু আমাৰ কেবিনেট মিটিঙতো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিলে যে APSC-এ ইউনিফৰ্মিটি মেইনটেইন কৰিব প্ৰত্যেক বছৰে কম্বাইন কমিটি এক্সামিনেশ্যন হেল্ড কৰি পেলাই, অনুষ্ঠিত কৰি পেলাই, তো তাৰে APSC-এ যিহেতু যোনখিনি কথা কোৱা হৈছিলে, তো তেনেকৈ মতে মাৰ্চৰ 2024 চনত নেক্সট প্ৰিলিমিনেৰী এক্সামিনেশ্যন হেল্ড কৰিব। আৰু লগতে যোনটো এডভাৰটাইজমেণ্ট আছে, এইবাৰ যেনেকৈ ডিচেম্বৰত এডভাৰটাইজমেণ্ট ওলাইছিলে কিন্তু পাছত EWS উঠাই দিয়াৰ কাৰণে জানুৱাৰীত আকৌ দিবলগীয়া হ'ল, বেলেগে অলপ মডিফাই কৰি কিবা কিবি অলপ পে স্কেল মডিফাই কৰা হ'ল, কিছুমান পোষ্ট এড কৰা হ'ল। তো ঠিক তেনেদৰে এইবাৰ ডিচেম্বৰত আপোনালোকে নেক্সট প্ৰিলিমিনেৰীৰ কাৰণে এডভাৰটাইজমেণ্ট পাই যাব, এডভাৰটাইজমেণ্ট আৰু নটিফিকেশ্যন এইবাৰ ডিচেম্বৰত ওলাব আৰু মাৰ্চত আপোনালোকৰ পৰীক্ষা হ'ব। তো এইটো আপোনালোকে মাৰ্ক কৰি থওক, ডিচেম্বৰ নটিফিকেশ্যন ওলাবই ওলাব। আৰু ইয়াতে লিখিছে আপোনালোকে লাইনটো দেখিছে, ফাৰ্ডাৰ দি কমিশ্যন ইজ লাইকলি টু হোল্ড দি প্ৰিলিমিনেৰী এক্সামিনেশ্যন টু দি নেক্সট CCE ইন দি লাষ্ট পাৰ্ট অফ মাৰ্চ 2024। তো মাৰ্চৰ লাষ্টৰ উইকটোত হ'ব, যেনেকৈ এইবাৰ 28 তাৰিখ মানে হৈছিলে, তো তেনেকৈ ধৰণে মাৰ্চৰ লাষ্টত প্ৰিলিমিনেৰী এক্সামিনেশ্যন হ'ব আৰু তাৰে এডভাৰটাইজমেণ্ট ডিচেম্বৰত ওলাই যাব। ঠিক আছে, এইখিনি বস্তু ক্লিয়াৰ কৰিলোঁ। ডিচেম্বৰ 2023 নটিফিকেশ্যন এডভাৰটাইজমেণ্ট ওলাব, মাৰ্চত আপোনালোকৰ প্ৰিলিমিনেৰী হ'ব আৰু জুন জুলাইত আপোনালোকে মেইনচ এক্সপেক্ট কৰিব পাৰে। তো সেইটো কাৰণে এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰি থাকক, যাতে এইবাৰ পেপাৰ দেখিছে, এনালিটিকেল পেপাৰ আহিছে, যথেষ্ট টান আহিছে, তো সেইটো কাৰণে আপোনালোকে এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰি থাকক। আৰু লগতে আৰু এটা কথা হ'ল যে পোষ্ট কিমান ওলাব। ঠিক আছে, মষ্ট ইম্পৰ্টেণ্ট কথা হ'ল যে ভেকেঞ্চিজ কিমান থাকিব। তো বেছিকলি আপোনালোকে শেহতীয়াকৈ গম পায় আসাম গভৰ্ণমেণ্টে এটা ডিচিশ্যন ল'লে, এতিয়া ডিষ্ট্ৰিক্টবিলাকৰ লগত চাব ডিষ্ট্ৰিক্টবিলাকো থাকিব আৰু এতিয়া ডেপুটি কমিশ্যনাৰ ডিষ্ট্ৰিক্ট কমিশ্যনাৰ কোৱা হয়। ঠিক আছে, তো তেনেকৈ চাব ডিষ্ট্ৰিক্টবিলাকত এজন এডিশ্যনেল ডিষ্ট্ৰিক্ট কমিশ্যনাৰ থাকিব আণ্ডাৰত, তাৰ আণ্ডাৰত তেওঁৰ আণ্ডাৰত থাকিব চাব ডিভিজনেল অফিচাৰ, কিবা কিবি তেনেকুৱা ধৰণৰ থাকিব, চাৰ্কুল অফিচাৰ থাকিব, চাৰ্কুল অফিচাৰ ৰেভিনিউ, চাৰ্কুল অফিচাৰ তেনেকুৱা বেলেগ বেলেগ ধৰণে তেনেকৈ ভাগ কৰি দিয়া হৈছে, চাৰ্কুল অফিচাৰ এডমিনিষ্ট্ৰেশ্যন। তো সেইটো কাৰণে আসাম চিভিল ছাৰ্ভিচ মানে ACS কেডাৰত বা আসাম লেণ্ড এণ্ড ৰেভিনিউ ছাৰ্ভিচত ভেকেঞ্চিজ বহুত ওলাব। আপোনালোকে নাভাবে যে ভেকেঞ্চিজ ওলাব, বহুত ভেকেঞ্চিজ ওলাব, কাৰণ যিহেতু চাব ডিষ্ট্ৰিক্ট ক্ৰিয়েট কৰা হ'ল। তো সেইটো কাৰণে আপোনালোকে ৰেডি থাকক, ACS কেডাৰত মুঠতে ভেকেঞ্চিজ বহুত ওলাব। বাকী APSC-ৰ কথা নাজানো, এইবাৰ যথেষ্ট APSC লোৱা হৈছে আৰু APSC-ত ইমান ভেকেঞ্চিজ নাথাকিব পাৰে, কিন্তু আসাম চিভিল ছাৰ্ভিচ কেডাৰত ভেকেঞ্চিজ বহুত থাকিব। আৰু লগতে অন্যান্য যোনবিলাক এলাইড ছাৰ্ভিচেছ আছে তাতো ভেকেঞ্চিজ থাকিব, এলাইড ছাৰ্ভিচেছ বহুত আছে, এৰাউণ্ড 40টাতকৈ বেছি এলাইড ছাৰ্ভিচেছ ইয়াতে আছে কম্বাইন কমিটি এক্সামিনেশ্যন আণ্ডাৰত। ঠিক তেনেদৰে এই কম্বাইন কমিটি এক্সামিনেশ্যন আণ্ডাৰ এলাইড ছাৰ্ভিচ যিমানবিলাক আছে, তো তাৰ আণ্ডাৰত ভেকেঞ্চিজ বহুতখিনি ওলোৱা সম্ভাৱনা আছে। তো এইবাৰ 913টা হ'ল, তো ইয়াৰ নেক্সট টাইম মেবি 913টা নোলাব পাৰে, কিন্তু এৰাউণ্ড আপোনালোকে 400মান ভেকেঞ্চিজ এক্সপেক্ট কৰিব পাৰে। তো ইমানে আছিলে, এইখিনি ইনফৰ্মেশ্যন দিবৰ কাৰণে মই ভিডিঅ'টো বনালোঁ। বাকী আপোনালোকে যদি প্ৰিলিমিনেৰীৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেতিয়াহ'লে মোৰ স্ক্ৰীণত দেখিছে ইয়াতে মই এটা ভিডিঅ' বনাইছিলোঁ, হাউ টু প্ৰিপেয়াৰ ফৰ APSC CCE প্ৰিলিমিনেৰী 2023-24, আৰু ইয়াতে ছাবজেক্টছ প্লাছ মাৰ্কিং ছিষ্টেম চিলেবাছ কিতাপৰ লিষ্ট দিয়া আছে, বুকছ এণ্ড ষ্টাডি মেটেৰিয়েলছ, জেনেৰেল ষ্টাডিজ পেপাৰ 1, জেনেৰেল ষ্টাডিজ পেপাৰ 2 চি ছেটৰ কাৰণে। আৰু আপোনালোকে প্ৰিলিমছ কেনেকৈ ক্লিয়াৰ কৰিব নিজৰ ফাৰ্ষ্ট এটেম্পটত কোচিং নোলোৱাকৈ, সেই গোটেইখিনি বস্তু এই ভিডিঅ'টোত দিয়া আছে। আপোনালোকে এই ভিডিঅ' ডেছক্ৰিপশ্যনত গৈ পেলাই ভিডিঅ'টো চেক কৰিব, ভিডিঅ' ডেছক্ৰিপশ্যনতে এই ভিডিঅ'টোৰ লিংকটো দিয়া আছে। আপোনালোকে সেইটো ভিডিঅ' চালে মানে প্ৰিলিমিনেৰীৰ কাৰণে আপোনালোকে কোচিং নকৰাকৈ যিমানখিনি ষ্টাডি মেটেৰিয়েলছ আছে মই যেনেকৈ কৈছোঁ তেনেকৈ আপোনালোকে গোটাই লওক, তো আপোনালোকে চিয়'ৰ প্ৰিলিমছ ক্লিয়াৰ কৰিব, কাৰণ মই নিজে 2-3 টাইমছ প্ৰিলিমছ ক্লিয়াৰ কৰি থৈছোঁ। ঠিক আছে, তো মোৰ নিজৰ অভিজ্ঞতাৰ পৰা কৈছোঁ, তো আপোনালোকে এই ভিডিঅ'টো চাব, এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দি দিম আৰু লগতে কমেণ্ট ছেকশ্যনতো মই এই ভিডিঅ'টোৰ লিংকটো আপোনালোকৰ কাৰণে পেষ্ট কৰি দিম। বাকী ইমানে আছিলে, বাকী অন্যান্য ৰিলেটেড ভিডিঅ'জবোৰ ভিউ কৰিবৰ কাৰণে মোৰ আৰু এটা চেনেল আছে, অনুৰাগ শৰ্মা অসম IQ বুলি, সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে দি দিম, আপোনালোকে সেইটো চেনেলো ছাবস্ক্ৰাইব কৰিব পাৰিব, চ'তে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায়। বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব, লগতে কমেণ্ট ছেকশ্যনত জনাব, কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ, কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম, তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোৱে অল দি বেষ্ট থাকিলে, বাইন টেক কেয়াৰ ফ্ৰেণ্ডছ, ভাৰত মাতা কি জয়, জয় হয় অসম।